এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু। স্মৃতিৰ দিনলিপি। স্মৃতিৰ দিনলিপিত শুনাবলৈ লোৱা হৈছে বিশিষ্ট শাস্ত্ৰীয় সংগীত শিল্পী তথা আকাশবাণীৰ অৱসৰপ্ৰাপ্ত সহকাৰী কেন্দ্ৰ সঞ্চালক নন্দিতা শৰ্মাৰ সৈতে হোৱা কথোপকথন। তেখেতৰ সৈতে কথা পাতিছে অশোক ভট্টাচাৰ্যই। অনুষ্ঠানটিৰ প্ৰযোজনা সীমান্ত বাৰ্মাৰ। আজি এয়া পঞ্চম খণ্ড। নমস্কাৰ বাইদেউ। নমস্কাৰ। আপোনাৰ স্মৃতিৰ দিনলিপিৰ আজি এয়া পঞ্চম খণ্ড। আমি যোৱাবাৰ আপোনাৰ সৈতে কথা পাতিছিলোঁ কেনেকৈ আপুনি অনুষ্ঠান কাৰ্যনিৰ্বাহক হিচাপে ডিব্ৰুগড়ত যোগ দি পুনৰ গুৱাহাটীলৈ উভতি আহিল আৰু উভতি অহাৰ পিছত ইয়াত এটা পৰিৱেশ পাইছিলে। আপুনি বহুত কেইজন শিল্পী আৰু বহুত সহযোগী কৰ্মীৰ আপুনি নাম লৈছিলে। তাৰপিছত আজি আপোনাৰ মনৰ যি ভাৱ যেনেকৈ আপুনি আৰম্ভ কৰিব খোজে তাৰ পৰাই আৰম্ভ কৰকচোন। মনৰ ভাৱটো ঢেৰ আছে, কিমান ক'ম, ক'লে অন্ত নাই। অলপ চমুৱাই কওঁ তথাপি, মই আকাশবাণী গুৱাহাটীৰ যেতিয়া সংগীত বিভাগত গ'লোঁ, প্ৰগ্ৰামৰ উপৰিও আৰু এটা খুব ডাঙৰ অনুষ্ঠান হৈছিলে, সেইটো বছৰেকত এবাৰ হয়, আকাশবাণী সংগীত সন্মিলন। এই আকাশবাণী সংগীত সন্মিলনটো গোটেইটো মোৰ দায়িত্বতে আছিলে। এইটো এটা মানে এনেকুৱা বিশাল কাৰবাৰ যে নিজৰ বিয়া পাতিবলৈও ভাল ইয়াতকৈ, এনেকুৱা হয় কথাটো। তাৰমানে ভাৰতবৰ্ষৰ হয়তো এজেগাৰ এজন আৰ্টিষ্ট আহে, দিল্লীয়ে ঠিক কৰি দিয়ে দেই, আৰু তেওঁৰ লগত বজাব যিজনে তবলা বজাব তেওঁৰ হয়তো আহিব ধাৰৱাড়ৰ পৰা, তেওঁৰ লগত যিজনে হাৰমনিয়াম বজাব তেওঁ হয়তো আহিব কলিকতাৰ পৰা, লক্ষ্ণৌৰ পৰা হয়তো সাৰেংগী বাদক আহিব। গতিকে এই গোটেইখিনি মানুহৰ যিটো কোঅৰ্ডিনেশ্যনটো সেইখিনি ইয়াত বহি কৰিব লাগিব। কেতিয়া আহিব, কি কথা, ক'ত থাকিব, তেওঁলোকৰ হোটেল ঠিক কৰাৰ পৰা গোটেইখিনি, কি গাব, ডিটেইলছটো লাগে, কাৰণ এই প্ৰগ্ৰামখিনি পিছত ৰেডিঅ' আকাশবাণী দিল্লীৰ পৰা ৰিলে হয়, তো এমাহ ধৰি ৰিলে হয়। গতিকে আমি ইয়াত ভাল হল ঠিক কৰিব লাগিব, একষ্টিক হলটো ভাল হ'ব লাগিব। এনেকৈ এনেকৈ এই কামখিনি কৰোঁতে যথেষ্ট মানে অভাৰঅল কামখিনি নিজেই চাব লাগে, কিন্তু এইটো যিহেতু এটা ষ্টেচনৰ প্ৰেষ্টিজৰ কথা, সেইকাৰণে ষ্টেচন ডাইৰেক্টৰজনে এটা টীম বনাই দিয়ে। ইয়াতে মোক অন্য বিভাগৰ সকলোৱে কিন্তু সহায় কৰে, এইটো এটা নিয়ম, এইটো সকলোৱে সহায় কৰে, কিন্তু অভাৰঅল যিখিনি দায়িত্ব সেইখিনি ল'বই লাগে। এই দায়িত্বখিনি লওঁতে কিন্তু এটা ভালো লাগিছিলে, কাৰণ ভাৰতবৰ্ষত ইমান গুণীজ্ঞানী পণ্ডিতসকলক লগ পাওঁ, যেনেদৰে এইটো শাস্ত্ৰীয় সংগীতৰে হয় দেই মূলতঃ, যেনেদৰে ৰাজন মিশ্ৰ, সাজন মিশ্ৰ, উস্তাদ গোলাম মুস্তাফা খান, তাৰপিছত এন ৰাজম, ৰাজেন্দ্ৰ প্ৰসন্ন বাহী, ৰণু মজুমদাৰ, মই কাৰ নাম কম, এবাৰ বিৰজু মহাৰাজো আহিছিল দেই, ইয়াতে এটা আমাৰ ইণ্টাৰভিউ হৈছিলে, তাৰপাছতে সৌগন্ধা কলামেগম, তাৰমানে ছাউথ ইণ্ডিয়ান আৰ্টিষ্টৰো টপ মষ্ট যিখিনি আৰ্টিষ্ট, কৰ্ণাটকীয় সংগীতৰ, হয় কৰ্ণাটকীয় সংগীতৰ দুয়োটাই হৈছিলে। আৰু এটা ভাল লাগিছিলে, আমাৰ ইয়াত সকলোৱে মোক যেনেকৈ সহায় কৰিছিলে, মই বুলি নালাগে, লক্ষী বাইদেউ থাকোঁতেও সকলোৱে সহায় কৰে, এইটো ষ্টেচনৰ এটা প্ৰেষ্টিজৰ কথা নহয়। সকলো আৰ্টিষ্টে গৈ কিন্তু গুৱাহাটীৰ খুব প্ৰশংসা কৰে, এপ্ৰিচিয়েশ্যন লেটাৰ এখন পায়, তেওঁলোকে ইমান উচ্চ প্ৰশংসা কৰে যে তেওঁলোকে কয় যে আমি যাতে সংগীত সন্মিলন আকৌ কেতিয়াবা আমাক গুৱাহাটীত দিয়া হয়। আৰু সৌগন্ধা কলামেঘম এইটো ব্যক্তিগতভাৱে ষ্টেচনৰ প্ৰশংসা কৰি মোলৈ এখন চিঠিও দিছিলে, এনেকুৱা হেৰিবিলাক খুব ভাল লাগিছিলে কৰি। আৰু কেতিয়াবা কি হয়, আমাৰ মূৰত এটা মানে হঠাৎ কিছুমান খেলাই কথাবোৰ এনেকুৱা যে এবাৰ সদৌ গুৱাহাটী মহিলা সময়গতে সংগীত প্ৰতিযোগিতা, এইটো এটা হ'ল, এইটো কথা যেতিয়া পালোঁ তেতিয়া মই লক্ষী বাইদেউক ক'লোঁ, অ' বাইদেউ, আমাৰ গুৱাহাটী ৰেডিঅ' চেণ্টাৰ যিমানবিলাক মহিলা আছে আমি এটা কৰিব নোৱাৰোঁ নেকি এনেকুৱা,
বাইদেউ হয়ভৰ দিলে, গৈ পেলাই মই প্ৰত্যেককে কৈছোঁগৈ আপোনালোকে গাবনে বাৰু, গাবনে বাৰু। প্ৰথমতে না কৰে, কিন্তু শেষত দেখিছোঁ তেওঁলোকৰ ইণ্টাৰেষ্টটো ইমান বাঢ়িলে। সেই কোৰাছটোত বিবি দেৱী বৰবৰুৱা, কলাপী বাইদেউ, কলাপী দত্ত, তাৰপিছত বীণাপাণী দাস, মীৰা দাস, মীৰা বৰঠাকুৰ আৰু আমাৰ সৈন্যবাহিনীৰ যি তিনিগৰাকী, বোধ কৰোঁ বিমলেশ আৰ্য নাছিলে, ভাবি তাপসী বাইদেউ, আমাৰ সাধনা বাইদেউ, তাৰপিছতে আমাৰ লাইব্ৰেৰীৰ জ্যোৎস্না তালুকদাৰ, মই লক্ষী বাইদেউটো আছোৱেই, আৰু এটাইতকৈ ভাল লাগিছিলে বীণা দাস মান্না, তেওঁ আহি শেষত ক'লে ময়ো গাম। গতিকে এই কোৰাছ আমি খুব এই ড্ৰামা ষ্টুডিঅ'ত খুব ৰিহাৰ্চেল কৰোঁ। তেতিয়া ৰমেন চৌধুৰীয়ে গানটো ৰিহাৰ্চেল কৰায় আমাক, আৰু ইমান ছিৰিয়াছলি গানটো ৰিহাৰ্চেল কৰে। তাৰপিছত লিখিছিলে কোনে মোৰ মনত নাই, হয় বিবি বাইদেউ নহয় কীৰ্তিদা, কীৰ্তিকমল ভূঞা। যিদিনা ৰবীন্দ্ৰ ভৱনৰ ষ্টেজত আমি গোটেই মহিলাখিনি উঠিছোঁ, তেতিয়া একেবাৰে হাত চাপৰিৰ অন্ত নাই, কাৰণ এটা কথা প্ৰচাৰ হৈ গ'ল যে আমিনো ক'ত পাম আকাশবাণীৰ মহিলাসকলে গান গাব। আৰু সেইদিনা মানে আকাশবাণীত বোধহয় ডিউটি অফিচাৰ আৰু এনাউন্সাৰ কেইজনে, তেখেতসকলে যিহেতু তেওঁলোকৰ চাকৰি কৰিবই লাগিব, থাকিবই লাগিব, তাৰ বাহিৰে গোটেইখিনি ৰবীন্দ্ৰ ভৱনলৈ ঢাপলি মেলিছে। যেতিয়া আমি ষ্টেজত উঠিছোঁ, গানটো গালোঁ, ইমান হাত চাপৰি চিঞৰ বাখৰ গালে, কিন্তু আমি কিন্তু প্ৰাইজটো নাপালোঁ, এইটো ঠিক। কাৰণ মাজে মাজে একেবাৰে কাশ্মীৰৰ পৰা কন্যাকুমাৰী হয় ভইচৰ যিবিলাক সুৰ, তেতিয়া কোনোবাই হয়তো কাশ্মীৰতে আছে, কন্যাকুমাৰী পালেগৈ, এনেকুৱা হয়। কিন্তু এইটো ফূৰ্তি এটা লাগিছিলে, এনে ধৰণৰ অনুষ্ঠানবিলাক হয় মানে ভাল লাগে কিবা এটা। কিন্তু এতিয়া আপুনি যিটো টীমৰ কথা কৈছে, সেই সংগীত গীতটিৰ এই টীমটোত গায়িকা বোধ কৰো খুব অকল ময়ে লক্ষী বাইদেউ আৰু কোনো গায়িকা নাই, বাকী গীতিকাৰ আছে, বিবি বাইদেউ আছিলে। কিন্তু মানে ইমান ইমান ফূৰ্তি লাগিছিলে যে গান যি হওক সকলোৱে তাৰমানে ইমান ছিৰিয়াছলি যে গাইছে গানটো, সেইটোৱে খুব ভাল লাগিছিলে। তাৰমানে এইটো আকাশবাণীৰ মঞ্চৰ বাহিৰত, কিন্তু তথাপিও আকাশবাণীত এই সংগীতৰ পৰিৱেশটোৱে যে কিমান উৎসাহ উদ্দীপনা যোগাব পাৰে তাৰে এটা প্ৰতীক এইটো। বাইদেউ তাৰ লগতে সেইখিনিত বাৰু এটা খুব আমোদজনক কথা এটা ক'লে আপুনি, আপুনি গুৱাহাটীত থকা সময়তে, মই ইয়াৰ পিছতে কিন্তু আপোনাক নগাঁৱলৈ টানি লৈ যাম দেই, গুৱাহাটীত থাকোঁতে মোৰ জীৱনৰ এটা খুব গুৰুত্বপূৰ্ণ এটা অবি ৰেকৰ্ডিং, অবি ৰেকৰ্ডিংটো বাহিৰত ৰেকৰ্ডিং কৰিব লাগে। তেতিয়া আব্দুল কালাম প্ৰথম ৰাষ্ট্ৰপতি হৈছে, ইয়াতে ছাত্ৰসকলৰ সৈতে মাছখোৱা যিটো সাংস্কৃতিক প্ৰকল্প, তাত এটা মানে ল'ৰা ছোৱালীৰ লগত মত বিনিময় অনুষ্ঠান হৈছিলে। সেইটোত মোক আৰু আমাৰ খগেন শইকীয়া বুলি সংগীত বিভাগৰ পেক্সজন আছিলে, দুইজনকে অবি ৰেকৰ্ডিঙত পঠিওৱা হ'ল। আৰু তুমিতো জানাই যে প্ৰেচিডেণ্ট বা প্ৰাইম মিনিষ্টাৰৰ ৰেকৰ্ডিঙৰ যিটো এটা তাৰ কাৰবাৰ, এইটো বৰ সহজ নহয়। তাৰ মানে প্ৰট'কল মেইনটেইন কৰিবলৈ গৈ আমাৰ বহুত দিগদাৰি হয়, পেনটোও নিবলৈ নিদিয়ে, এনেকুৱা হয়। যে গ'লোঁ যেতিয়া, তেতিয়া মানে আমাৰ কাৰণে নিৰ্দিষ্ট টেবুল ৰাখিয়েই দিয়া হয়, যে মানে তাত অন্য নহয়, যিহেতু প্ৰেচিডেণ্ট আৰু প্ৰাইম মিনিষ্টাৰৰ ৰেকৰ্ডিঙৰ পিছত টেপটো লগে লগে ৰিৱাইনো আমি কৰিব নোৱাৰোঁ, সেই টেপটো লগে লগে আমি প্ৰাইম মিনিষ্টাৰৰ পিএৰ হাতত বা প্ৰেচিডেণ্টৰ পিএৰ হাতত লগে লগে দিব লাগে, কাৰণ তেওঁলোকেতো ৰৈ নাথাকে। আৰু সেই সময়ত সেই দিবলৈ যোৱাটো যে এটা কেনেকুৱা দিগদাৰি হয়, মানে মানুহ সেই সময়ত ভিৰ কৰি থাকে, যাব নোৱাৰি, যিয়ে নহওক, তেনেকৈ মই সেইটো মানে জঁপিয়াই মানে পৰি যোৱা নাই, কিন্তু কেনেবাকৈ দিলোঁ আৰু টেপটো। সেইটো তেওঁলোকক সেইটো লাগেই, ৰেডিঅ'ৰ টেপটো তেওঁলোকে ৰাখেই আৰু, সেইটো অন্য যিয়ে নহওক, কিন্তু ৰেডিঅ'ৰ টেপ দিবই লাগে, ৰেকৰ্ডিঙৰ এটা কপি তেওঁলোকক দিব লাগে। আপোনাৰ সেই সময়খিনিত গুৱাহাটীত থকা সময়খিনিতেই আপুনি বিভিন্ন শিল্পীক লগ পাইছিলে, আমি সেইবিলাক কথাৰ পুনৰ ৰোমন্থন কৰিম আমাৰ ইয়াৰ পিছৰ খণ্ডত। কিন্তু এই মুহূৰ্তত আপুনি গুৱাহাটীৰ কেইটামান অভিজ্ঞতাৰ কথা ক'লে, গুৱাহাটীৰ পৰা আপুনি বদলি হৈ গৈছিলে নগাঁও কেন্দ্ৰলৈ। নগাঁও কেন্দ্ৰত মই 5 বছৰ আছিলোঁ, 97 পৰা 2002লৈকে 5 বছৰ মই নগাঁৱত আছিলোঁ। এতিয়া নগাঁও এটা নতুন অভিজ্ঞতা আছিল আপোনাৰ, কাৰণ নগাঁও হৈছে এটা স্থানীয় নতাৰ কেন্দ্ৰ, আৰু সেইখিনি সময়ত হোজাই জিলাখন নাছিলে, গতিকে নগাঁৱৰ যদিও প্ৰচাৰণ বহু দূৰলৈ যায়, তথাপিও নগাঁৱৰ মানে ৰিচোৰ্চ বেছ যিটো,
যেটো আমি সমল স্থান যেটো সেইটো হৈছিলে নগাঁৱৰ মৰিগাঁও এই দুখন জিলা আৰু বিশেষকৈ সেই কেন্দ্ৰটো কৃষক সম্প্ৰদায়ৰ কাৰণে খুব বেছি গুৰুত্ব দি কৰা এটা অনাতাঁৰ কেন্দ্ৰ তাত মিউজিকো কিন্তু হৈছিলে সকলো ধৰণৰ মনোৰঞ্জন ধৰ্মী অনুষ্ঠানেই হৈছিলে তাত আপুনি কি পৰিৱেশ পাইছিলে কেনেকুৱা পাইছিলে কাৰণ সেইটো এটা নতুন এফ এম কেন্দ্ৰ আছিল তালৈ গৈ মই মোৰ খুব ভাল লগা এটা কথা হ'ল তাত কমল শৰ্মা আছিলে সহকাৰী সঞ্চালক হিচাপে কমল দা নিজেও এজন খুব ভাল আৰ্টিষ্ট কেৱল ড্ৰামা থিয়েটাৰৰ মানুহ তাৰপিছতে কমল দাই তেতিয়া মই যেতিয়া যোৱাৰ পিছত কমল দাই ক'লে তুমি আহিছা ভালেই হৈছে সংগীত বিভাগটো অকণমান আমি আৰু অলপ উন্নত কৰিব লাগিব তেতিয়া মই তাত দেখিলোঁ যথেষ্ট ভাল গোৱা মানুহ আছে কম সুবিধাৰ মাজতে সেই মানুহখিনিয়ে গান বাজনা কৰি আছে এইখিনি মানুহক লৈ পেলাই কিবা এটা কৰিব লাগিব কাৰণ এইটো কথা দেখিলোঁ যে বেছিভাগ কৃষিজীৱী মানুহ কৃষিজীৱী মানুহৰ এই কৃষিকৰ্মৰ পিছত তেওঁলোকে যে এইকণ সময় উলিয়াই তেওঁলোকে যে এই চৰ্চাবিলাক কৰিছে এইটোতো কম কথা নহয় তেওঁলোকক আনি প্ৰথমতে তেওঁলোকে কিছুমান কথা বুজি নাপায় যে সুৰ কি কেনেকৈ গাব লাগে ৰেডিঅ'ৰ মাইক্ৰ'ফোন কেনেকৈ ফেচ কৰিব লাগে এইবিলাক বুজি নাপায় তেওঁলোকৰ লগত মই খুব লাগি মেলি অনুষ্ঠানবিলাক যিমানখিনি পাৰোঁ মই চেষ্টা কৰিলোঁ তাৰপিছত সৰু ল'ৰা ছোৱালীক দি পেলাই মই দুটা গান ৰেকৰ্ডিং কৰিছিলোঁ সমবেত সংগীত আৰু এই সমবেত সংগীতৰ কথা ক'বলগীয়া যে মই তোমাৰ কথাও ক'ব লাগিব কথাটো এনেকুৱা ধৰণৰ এদিন মই ঠিক বাহিৰতে সেইখিনিতে ৰৈ আছোঁ ট্ৰেইন লাইনটো তেতিয়া আমাৰ ষ্টেচনৰ পৰা দেখা যায় এখন ট্ৰেইন পাৰ হৈ গৈছে হঠাৎ মোৰ মনত খেলালে যে আমাৰতো গন্তব্যস্থল সকলোৰে একেটাই খালি ডবাবিলাক বেলেগ বেলেগ কোনোবা ক'ৰবাত নামিছে তে এইটো যদি এটা এটা কমিউনিটি হয় বিভিন্ন কমিউনিটি হয় কিন্তু সকলো মানুহৰে সকলো বেলেগ বেলেগ ধৰণে গ'লে গন্তব্যস্থান একেটাই জীৱন যাত্ৰাটো একেটাই হয় একেটাই তে এনেকুৱা ধৰণে মই তেতিয়া কমল দাক ক'লোঁ কমল দা এই গান এটা লিখিব লাগিছিলে এনেকুৱা এটা থিমৰ ওপৰত কাক দিওঁ তেতিয়া মই বোলো কমল দাই মানে তুমিয়ে ক'লা গুণ মহন্তক দি লিখাৰ কথা গুণ মহন্তই খুব সুন্দৰকৈ গীতটো লিখি দিলে কিন্তু তাৰ পিছদিনা ৰাতিপুৱাই কমল দা আহি পেলাই দেখিছে কমল দাৰ কথাবিলাক অকণ ওফৰা ওফৰা নহয় হেৰা এইটো চোৱাচোন কিবা কৰিব পাৰি নেকি চোৱাচোন দেখিলোঁ সেই একেটা টীমতে কমল দাই ইমান সুন্দৰকৈ গীত এটা লিখিলে কিন্তু সেইটো ঠিক গীত নহয় কবিতাৰ নিচিনা কিন্তু তাত দেখা যায় যে যিটো মই ভাবিছিলোঁ মনৰ ভাৱটো বেছি সুন্দৰকৈ প্ৰকাশ পাইছিলে সেইটো হ'ল ঝকঝকঝক ঝকঝকঝক বগা ছাতি ফটা ছাতি ৰেল চলে দিনে ৰাতি এনেকুৱা ধৰণৰ তাৰপিছত তোমাৰ মনত পৰে নাই ক'ব নোৱাৰা আমি যে তুমিয়ে ময়ে আৰু পল্লৱী চিদা আমি চাৰিওটা বহি যে মানে গীতটো লৈ আমি বহিছোঁ দুদিন তাৰ ভিতৰত কোনটো শব্দ আঁতৰাব পাৰি যায় তাত তাত কি দিবলৈ পাৰি মনত আছে মই সেইখিনি সময়ত আপোনাৰ সহকৰ্মী আছিলোঁ আৰু গানটোৰ সুৰ কৰা এই গোটেই গানটোৰ এটা নহয় দুটা দুটা গান তুমি পানীৰ মাজৰ নে বালিৰ মাজৰ এই ধৰণৰ কথাবিলাকো আছিলে আৰু গীতটি খুব উচ্চ প্ৰশংসিত হৈছিলে আৰু গুণ মহন্তৰ কথাটো আপুনি আনিছিলে এয়া কমল ৰাণা শৰ্মাৰ গীতটি আমি পিছত আমি বাণীবন্ধন কৰিছিলোঁ এইটো শিশুৰ কণ্ঠত হ'লেও কিন্তু খুব উচ্চ মানদণ্ডৰ হৈছিল আৰু কমল ৰাণাৰ কণ্ঠত আৰু এটা গীত গানবিলাক কেনেকৈ সৃষ্টি হৈছে মই কৈছোঁ এদিন ঠিক আমাৰ অফিচ ছুটিৰ পিছত আমি সেইখিনিতে চবেই আড্ডা দিওঁ তাতে বেছি মানুহ নাইতো একাউণ্ট ছেকশ্যনৰ মানুহ অফিচ ছেকশ্যনৰ গোটেইকেইটা বহি তাত আড্ডা আৰু মাইকী মানুহ বোধকৰ মই আছিলোঁ নেকি তাৰপিছতে টিপ টিপ টিপকৈ বৰষুণ দিছে তেতিয়া মই কমলদা কৈছোঁ কমলদা আগতে যে সৰুতে আমি স্কুল যাবলৈ মন নাযায় বৰষুণ দিলে এনেকৈ যে টিপকৈ পানী পৰি থাকে এনেকুৱা গান এটা চৰাইবিলাকে টিৰিংকে ওপৰাটত যে ঘূৰি ফুৰে এনেকুৱা গান এটা হ'লে বৰ ভাল হৈছিলে কমলদাই একো কথা নকয় কিন্তু চাৰিদিনমান পাছত ইমান সুন্দৰ এটা গান লৈ আহিলে তাৰো শব্দ কিছু চেঞ্জ কৰিছোঁ বৰষুণ পৰিছে চিপ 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 মোৰ ইমান ভাল লাগিলে গানটো কবিতাটো পঢ়িয়ে গানৰ সুৰ এটা মনলৈ আহিলেই নহয় আৰু লগে লগে এই গানটো মই প্ৰডাকশ্যন মোৰ হয় কিন্তু এই গানটোৰ লগত তোমালোক সকলোৱে কিন্তু জড়িত হৈ আছিলে কাৰণে গানটো এটা খুব বেলেগ প্ৰাণ পাই উঠিছিলে মই নিজেই কওঁ সেইটো কথা হয় গতিকে সেয়া কমল দা
খুব ভাল আবৃত্তিকাৰ আছিল, কমলদা খুব ভাল নাটকৰ শিল্পী আছিল, নাট্যশিল্পী। আৰু কমলদাৰ দৰাচলতে বহুতে নাজানে কমলদাৰ লিখনি, কমলদাৰ লিখাটো এই যে খুব কম সময়ত এটা গীত, কমলদাৰ মনত বহুত শব্দই খেলা কৰি থাকে আৰু বিশেষকৈ কিছুমান শব্দ তেখেতে হঠাৎ তুলি আনে যিবিলাক অকণমান তাক ঘঁহি পিহি ল'ব লগা হয়, কাৰণ কমলদা ঠিক গীতৰ মানুহ নহয়। গতিকে তেখেতে ক'ৰবাত কেনেকৈনো নোটটো ক'ত কেনেকৈ মিলাব পাৰি এই কথাবিলাক ভাবোঁতে অকণমান এগৰাকী আপোনাৰ দৰে ব্যক্তিৰ দৰকাৰ হয়। কিন্তু কমলদাই মূল জকাটো যেনেকৈ দিয়ে সেইটো সঁচাকৈ আমি ৰেডিঅ'জনিক, যিটো আমি কমলদা ৰেডিঅ' খুব ভালকৈ মানে ৰেডিঅ' উপযোগী হয়। আজি আমি কমলদাক সোঁৱৰিছোঁ, কমলদা আমাৰ মাজত নাই আজি, কিন্তু কমলদাই আমাক বহুত অনুপ্ৰেৰণা যোগাইছিল, আপোনাক, মোক, আমাক সকলোকে। বাইদেউ আজি আমি এই খণ্ডটো শেষ কৰিম, কিন্তু এই খণ্ডত আমি এতিয়া গীতৰ সোৱাদ লৈ শেষ কৰিম বুলি ভাবিছোঁ। আপোনাৰ শাস্ত্ৰীয় সংগীতৰ কথা কৈ আছোঁ কিন্তু শ্ৰোতাক তাৰ সোৱাদ দিয়া নাই। ঠিক আছে, তুমি বজাব খোজা মোৰ এটা এইটো খণ্ডৰ পৰা এই গীতটিৰে বিদায় লৈছোঁ। আমি লগ পাম ইয়াৰ পিছৰ খণ্ডত, আপোনাক ইয়াৰ পিছৰ সপ্তাহত। নমস্কাৰ। নমস্কাৰ। চৈত মাসে চৈত মাসে বলে স্মৃতিৰ দিনলিপিত আজি বিশিষ্ট শাস্ত্ৰীয় সংগীত শিল্পী তথা আকাশবাণীৰ অৱসৰপ্ৰাপ্ত সহকাৰী কেন্দ্ৰ সঞ্চালক নন্দিতা শৰ্মাৰ সৈতে হোৱা কথোপকথনটি শুনিলে। তেখেতৰ সৈতে কথা পাতিলে অশোক ভট্টাচাৰ্যই। অনুষ্ঠানটিৰ প্ৰযোজনা আছিল সীমান্ত বাৰ্মাৰ।